নমস্কাৰ, ৱেলকাম টু চেল্ফি উইথ কিচেন। আমি আজি চিকেন বিৰিয়ানী বনাবলৈ লৈছোঁ প্ৰেচাৰ কুকাৰত। মই ৰেচিপিটো খুব সহজকৈ বনাই দেখুৱাবলৈ যত্ন কৰিছোঁ, যাতে আপুনি যদি প্ৰথমবাৰো ট্ৰাই কৰিছে তেতিয়াও আপোনাৰ কোনো অসুবিধা নহওক। আৰু মই বাচন বৰ্তনো বেছিকৈ ইউজ কৰা নাই, গোটেই ৰেচিপিটো মই প্ৰেচাৰ কুকাৰটোতে বনাইছোঁ। বিৰিয়ানীত সাধাৰণতে বহুত ধৰণৰ মচলা ফ্লেভাৰৰ কাৰণে, সোৱাদৰ কাৰণে ব্যৱহাৰ হয়, কিন্তু মই ইয়াত একদম মিনিমাম মচলা ব্যৱহাৰ কৰিবলৈ যত্ন কৰিছোঁ, যিকেইটা আপুনি একেবাৰে এৰিব নোৱাৰে তেনেকুৱা ধৰণৰ কেইটাহে দিছোঁ, যাতে আপোনাৰ কোনো খেলি মেলি নালাগে বেছি মচলা দেখি। আশা কৰিলোঁ আপোনালোকৰ ভাল লাগিব, এবাৰ আপোনালোকে ট্ৰাই কৰিব। আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। আহক বনোৱা আৰম্ভ কৰোঁ। বিৰিয়ানী বিভিন্ন ধৰণে বনাব পাৰি, কিন্তু প্ৰেচাৰ কুকাৰত বনাবলৈ আটাইতকৈ সহজ, সময়ো খুব কম লাগে, আৰু বাচন বৰ্তনো মই বেছিকৈ লেতেৰা কৰা নাই, অকল প্ৰেচাৰ কুকাৰটোতে গোটেইখিনি বনাইছোঁ। এইয়া চাওঁ বিৰিয়ানীখিনি কিমান ধুনীয়াকৈ সিজিছে আৰু চাউলখিনিও এটা এটা হৈ আছে। সুগন্ধটোৰ কথাটো আৰু আপোনালোকক কি ক'ম, আমি কেনেকৈ বনাইছোঁ দেখুৱাওঁ আহক। ইয়াৰ বাবে মই মুৰ্গীৰ মাংস আধা কিলো ব্যৱহাৰ কৰিছোঁ। বিৰিয়ানীৰ বাবে মাংসৰ পিচবোৰ অলপ ডাঙৰ হ'ব লাগে। আৰু লাগিব পিঁয়াজ, বিৰিয়ানীত পিঁয়াজ অলপ সৰহকৈ ল'ব লাগে। মই চাৰিটা মিডিয়াম চাইজৰ পিঁয়াজ দীঘল দীঘলকৈ কাটি লৈছোঁ। এক টেবুল স্পুন মই আদা নহৰু পেষ্ট লৈছোঁ। চাহ খোৱা কাপটোৰ জোখত একাপ মই দৈ লৈছোঁ। দুই টেবুল স্পুন মই ঘিউ লৈছোঁ। ঘিউখিনি মই ঘৰতেই বনোৱা। ঘিউ কেনেকৈ ঘৰত বনাব পাৰি তাৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। আৰু লৈছোঁ এমুঠি কেঁচা ধনিয়া, এমুঠি পদিনাৰ পাত, দুটা কেঁচা জলকীয়া লৈছোঁ। বিৰিয়ানীখিনি বেছিকৈ জ্বলা হ'ব নালাগে, অলপ অলপ জ্বলা সোৱাদ হ'লে ভাল হয়, সেইবাবে মই দুটা জলকীয়াহে ব্যৱহাৰ কৰিছোঁ। শুকান মচলাৰ ভিতৰত মই লৈছোঁ বিৰিয়ানী মচলা এক টেবুল স্পুন, গৰম মচলা আধা টেবুল স্পুন, দুই তিনি খিলামান তেজপাত লৈছোঁ, ছয় সাতটা লং লৈছোঁ, চাৰি পাঁচটা ইলাচি লৈছোঁ, দুটুকুৰা দীঘল ডালচেনি লৈছোঁ, আৰু লাগিব সোৱাদ অনুসৰি নিমখ, এক টিস্পুন হালধি আৰু চাৰিৰ পৰা পাঁচ টেবুল স্পুন ৰিফাইণ্ড অইল। বিৰিয়ানী বনাবলৈ মই বাচমতি ৰাইচ ব্যৱহাৰ কৰিছোঁ। মই এই গিলাচটোৰে দুই গিলাচ ব্যৱহাৰ কৰিছোঁ। ইমানখিনি চাউলেৰে চাৰিৰ পৰা পাঁচজন মানুহে ভালদৰে খাব পাৰে। প্ৰথমতে মই মাংসখিনি মেৰিনেট কৰি ল'ম। মেৰিনেট কৰিবলৈ মাংসখিনিত মই আদা নহৰু পেষ্টখিনি দি দিছোঁ আৰু লগতে গোটেইখিনি দৈ যোগ কৰি দিছোঁ। গোটেইখিনি শুকান মচলাও আপুনি যোগ কৰি দিব ইয়াতে। ইয়াৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু এক টিস্পুন হালধি মিহলি কৰি দিব। তাৰপিছত গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব। গোটেইখিনি ভালদৰে মিহলি কৰা হৈ গৈছে, এইখিনি মই এতিয়া ঢাকি এক ঘণ্টা মেৰিনেট হ'বলৈ দিম। এইবাৰ আমি বিৰিয়ানী বনোৱা আৰম্ভ কৰিম। যিহেতু মই বিৰিয়ানী প্ৰেচাৰ কুকাৰত বনাবলৈ ওলাইছোঁ, সেইবাবে গোটেই প্ৰচেছটো মই প্ৰেচাৰ কুকাৰতে বনাম। প্ৰথমে প্ৰেচাৰ কুকাৰত তেল গৰম হ'বলৈ দিছোঁ। তেল মই চাৰিৰ পৰা পাঁচ টেবুল স্পুন ৰিফাইণ্ড অইল ব্যৱহাৰ কৰিছোঁ। তেল গৰম হওঁতে মই কাটি থোৱা পিঁয়াজখিনি যোগ কৰি দিছোঁ। প্ৰথমতে আমি পিঁয়াজখিনি ভালকৈ ভাজি ল'ম। জুই ফ্লেমটো মিডিয়ামৰ পৰা হাই ৰাখি পিঁয়াজখিনি আমি অলপ বেছি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। পিঁয়াজখিনি ভালকৈ ৰঙচুৱা হৈ উঠিবলৈ প্ৰায় 10 মিনিটমান সময় লাগে। এইয়া চাওক পিঁয়াজখিনি হ'বলৈ হৈছে আৰু অলপমান বাকী আছে। এইয়া চাওক পিঁয়াজখিনিৰ ৰংটো মন কৰিব। এনেকুৱাতে আমি পিঁয়াজ ভজা বন্ধ কৰিম। ইয়াতকৈ বেছি ভাজিলে পিঁয়াজখিনি দেই যাব। আমাৰ পিঁয়াজ ভজা হৈ গ'ল, এতিয়া মই জুই ফ্লেমটো কমাই দিছোঁ। পিঁয়াজখিনি মই এতিয়া একাষৰীয়াকৈ থৈ লৈছোঁ আৰু আনফালে মই লং, ইলাচি, ডালচেনি আৰু তেজপাতখিনি দি দিছোঁ। এইখিনি মই 30 ছেকেণ্ডমান ভাজিছোঁ। এইবাৰ মেৰিনেট কৰি থোৱা মাংসখিনি মই ইয়াত যোগ কৰি দিছোঁ। এইখিনি আমি এতিয়া অলপ পৰ ভাজিম। জুই ফ্লেমটো হাই কৰি প্ৰথমে মই 5 মিনিটমান ভাজিম। পদিনা, ধনিয়া আৰু কেঁচা জলকীয়া এই গোটেইখিনি মই এটা খুন্দোনাত থেতেলিয়াই লৈছোঁ। এয়া দেখা পাইছেনে, মাংসখিনি অলপ দেৰি ভজাৰ পিছত মই এইখিনি মাংসত যোগ কৰি দিছোঁ। এইখিনি ভালদৰে মিহলি কৰাৰ পিছত মই ঢাকোন মাৰি মাংসখিনি মিডিয়াম ফ্লেমত আৰু 5 মিনিটমান সিজিবলৈ দিছোঁ।
এই মাংসখিনিত আপুনি অলপো পানী যোগ নকৰিব, তেলতে অলপ দেৰি সিজাব লাগিব। এইয়া মাংসখিনি আৰু অলপমান আমি ভাজি দিম, আৰু 3-4 মিনিটমান মই হাই ফ্লেমত মাংসখিনি ভাজি দিম। মাংসখিনি মাত্ৰ 10-12 মিনিটমানহে ভাজিম। আচলতে মাংসখিনি বেছিকৈ সিজোৱাৰ প্ৰয়োজন নাই, মাত্ৰ মাংসৰ পৰা কেঁচা ভাৱটো গ'লেই হয়। আমি 10 মিনিটমান এইকাৰণেই ভাজোঁ কাৰণ দৈখিনিৰ পৰা অলপমান পানী ওলায়। এই দৈৰ পৰা ওলোৱা পানীখিনি একেবাৰে শুকুৱাই তেল উলিয়াইলৈকে ভাজিলে বিৰিয়ানীখিনি খাবলৈ খুব ভাল হয়। চাওক, মাংসখিনি অলপ দেৰি ভজা হৈ গ'ল। এতিয়া মই ইয়াত চাউলখিনি যোগ কৰি দিম। চাউলখিনি মই ভালকৈ ধুই এক্সট্ৰা পানীখিনি কাঢ়ি লৈছোঁ। চাউল যোগ কৰাৰ পিছত আৰু ভাজিব নালাগে। চাউল যোগ কৰাৰ পিছত আপুনি আকৌ যদি বেছিকৈ ভাজিবলৈ ধৰে তেনেহ'লে চাউলবোৰ ভাঙি যাব। বিৰিয়ানীৰ চাউলখিনি ভালকৈ সিজিব লাগে, কিন্তু অভাৰকুক হ'ব নালাগে। তথাপিও চাউলকেইটা এটা এটা হৈ থাকিব লাগে, অলপমান জুচি হ'ব লাগে, মানে একেবাৰে শুকান ধৰণৰ হ'ব নালাগে। এতিয়া মই ইয়াত পানী যোগ কৰিম। পানী যোগ কৰোঁতে আপুনি খুব সাৱধান হ'ব আৰু জোখমতেহে পানী যোগ কৰিব। যিটো গিলাচেৰে চাউল লৈছিলোঁ সেই একে গিলাচেৰে পানী যোগ কৰিম। এক গিলাচ চাউলৰ বাবে মই পানী লওঁ 1 গিলাচ আৰু 1/4 ভাগৰ 1 গিলাচ পানী, মানে 1 গিলাচ চাউলৰ বাবে মই 1.25 পানী ব্যৱহাৰ কৰোঁ। সেইবাবে মই পানী ল'ম 2.5 গিলাচ। এইবাৰ মই ইয়াত সোৱাদ অনুসৰি নিমখ মিহলি কৰি দিম। নিমখ মিহলাওঁতে আপুনি মন কৰিব যে আমি মাংসখিনি মেৰিনেট কৰোঁতেও নিমখ ব্যৱহাৰ কৰিছিলোঁ। একেবাৰে শেষত 2 টেবুল স্পুন ঘিউ যোগ কৰি দিছোঁ। আপুনি যদি লেয়াৰিং কৰি ধুনীয়াকৈ দম বিৰিয়ানী বনাব খুজিছে তেনেহ'লে সেই ৰেচিপিটো আমাৰ চেনেলত আছে, লিংকটো আমি ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। এতিয়া আৰু একো কৰিব নালাগে, কুকাৰৰ মুখখন বন্ধ কৰি দিয়ক আৰু হাই ফ্লেমত এটা হুইচেল আহিবলৈ দিয়ক। কুকাৰটোৱে এটা হুইচেল মাৰিলে এতিয়া কুকাৰটোত থকা প্ৰেছাৰখিনি নিজে নিজে নাইকিয়া হ'বলৈ দিম। কুকাৰটোৰ প্ৰেছাৰটো যোৱাৰ পিছতো আপুনি লগে লগে কুকাৰটো খুলি নেপেলাব আৰু 10 মিনিট ৱেইট কৰিব, তাৰপিছতহে খুলিব। এইয়া মই কুকাৰটো খুলিছোঁ, ইমান ধুনীয়া সুগন্ধ এটা নাকত লাগিছেহি। মই কাটা চামুচ এখনেৰে দেখুৱাই দিছোঁ, কিমান ধুনীয়াকৈ সিজিছে চাওক। পানীৰ পৰিমাণটো একেবাৰে ধুনীয়া হৈছে, অকণমানো কম বা বেছি হোৱা নাই। এইবাৰ মই তলৰ পৰাও বিৰিয়ানীখিনি অকণমান লৰাই দেখুৱাই দিছোঁ। চাওক, তলৰ চাউলকেইটাও একেবাৰে তেনেকৈ জৰজৰীয়া হৈ আছে আৰু তলত অলপো লাগিও ধৰা নাই। বিৰিয়ানীখিনি ছাৰ্ভ কৰাৰ আগতে আপুনি চাউলখিনি তল ওপৰ কৰি দিব, নহ'লে ওপৰত থকা চাউলখিনি শুকান হৈ থাকিব আৰু তেল আৰু ঘিউখিনি কুকাৰৰ একেবাৰে তলিত পৰি থাকিব। এইয়া চাওক, মই অলপমান বাঢ়ি দেখুৱাইছোঁ, দেখিয়ে খাওঁ খাওঁ লাগিছে নহয়নে। ধনিয়া আৰু পদিনা আপুনি কিন্তু যিমান পাৰে দিবলৈ যত্ন কৰিব, কাৰণ ধনিয়া আৰু পদিনাই বিৰিয়ানীখিনিত খুব ধুনীয়া এটা সুগন্ধ আনে। ঘিউ দিওঁতেও কৃপণালী নকৰিব, ভালকৈ 2 চামুচ দি দিব। এইখিনি আমাৰ বিৰিয়ানী দেখিছেনে, ভালদৰে সিজিছেও আৰু চাউলকেইটাও এটা এটা হৈ আছে। আপুনি এইখিনি এতিয়া গৰমে গৰমে পৰিৱেশন কৰক। বিৰিয়ানীৰ লগত বইল কণীও খাই বৰ ভাল লাগে, সেইবাবে মই বিৰিয়ানীৰ লগত বইল কণীও পৰিৱেশন কৰোঁ। এয়া খাবহে লাগে আৰু দেই। দেখিলেনে ঘৰতে কেনেকৈ ইমান সহজকৈ বিৰিয়ানী বনাব পৰা যায়। আপোনালোকেও ঘৰত ট্ৰাই কৰিব আৰু কেনেকুৱা লাগিলে আমাক জনাব। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু বেল আইকনটো দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।